নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম গুৰুবাৰে যদি কলগছৰ তলত ৰাখিব পাৰে এই এবিধ বস্তু, তেন্তে আপোনাৰ উন্নতিক কোনোৱে বাধা দি ৰাখিব নোৱাৰে। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, বিশেষকৈ গুৰুবাৰৰ দিনটিক গুৰু বৃহস্পতিৰ দিন হিচাপে মনা হয়। কোৱা হয় যে এই দিনটিত গুৰু বৃহস্পতিক প্ৰসন্ন কৰিব পাৰিলে সেই ব্যক্তিৰ ভাগ্য মজবুত হয়। সেয়েহে যদি এই বৃহস্পতিবাৰৰ দিনটিত কলগছৰ তলত এনেকেইটামান বিশেষ বস্তু আপুনি অৰ্পণ কৰিব পাৰে, তেন্তে আপোনাৰ জন্মকুণ্ডলীত গুৰু গ্ৰহ মজবুত থাকিব, লগতে ধন লাভ ঘটিব পাৰে। সেয়েহে জানো আহক এই বৃহস্পতিবাৰৰ দিনটিত গুৰু বৃহস্পতিক প্ৰসন্ন কৰা কেইটামান সৰল উপায়ৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল, এই বৃহস্পতিবাৰৰ দিনটিত যদি কলগছৰ গুৰিত পানীৰ লগত হালধি মিলোৱা জল অৰ্পণ কৰা হয়, তেন্তে ভাগ্য প্ৰবল হয়। এনে কৰিলে ব্যক্তিৰ চাকৰিত সফলতা আৰু ব্যৱসায়ত বৃদ্ধি ঘটে। দুই নম্বৰতে হৈছে, যি ব্যক্তিয়ে জীৱনত সদায় সুখী থকাটো বিচাৰে, সেই ব্যক্তিয়ে এই বৃহস্পতিবাৰৰ দিনটিত কলগছৰ গুৰিত অলপ গুৰ অৰ্পণ কৰিলে শুভ ফল পাব, লগতে ভগৱানৰ কৃপা সৰ্বদাই বনি থাকিব। তিনি নম্বৰতে, যদিহে কোনো নতুন কাম আৰম্ভণি কৰাৰ কথা ভাবিছে, তেন্তে গুৰুবাৰৰ দিনটিত কলগছৰ গুৰিত চেনি মিশ্ৰিত জল অৰ্পণ কৰিব। ইয়াৰ দ্বাৰা আপোনাৰ বহুদিনৰ পৰা ৰৈ থকা কামো পূৰ্ণ হৈ উঠিব। চাৰি নম্বৰতে, যদিহে আপুনি আপোনাৰ জীৱনত সমস্যাৰ সন্মুখীন হৈ আছে, তেন্তে এই বৃহস্পতিবাৰৰ দিনটিত কলগছৰ গুৰিত এগাঠি অসন্ধিত হালধি অৰ্পণ কৰিব। এনে কৰিলে আপোনাৰ সকলো সমস্যাই দূৰ হৈ উঠিব। পাঁচ নম্বৰতে, যি ব্যক্তি ধনবান হ'ব বিচাৰে, সেই ব্যক্তিয়ে এই বৃহস্পতিবাৰৰ দিনটিত কলৰ গুৰিত এক টকাৰ এটি মুদ্ৰা পুতি ৰাখক। ইয়াৰ দ্বাৰা মা লক্ষ্মী অতিকৈ প্ৰসন্ন হ'ব। ছয় নম্বৰতে, গুৰুবাৰৰ দিনটিত স্নান কৰাৰ পাছত কলগছৰ গুৰিত জল অৰ্পণ কৰাটোক অতিকৈ শুভ মানা হয়। এনে কৰিলে সকলো কাৰ্যতেই সফলতা মিলে, লগতে জীৱনত সুখ আৰু সমৃদ্ধি লাভ হয়। যদিহে ভিডিঅ'টি ভাল পালে, তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব, ওম ব্ৰীম বৃহস্পতিয়ে নমঃ।